যোৰহাট জিলাৰ চেলেংহাটৰ পিঠাখোৱা গাঁৱৰ নামঘৰ প্ৰাংগণত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত সতী জয়মতী স্মৃতি দিৱস আজি সম্পন্ন হয়। প্ৰগতিশীল খিলঞ্জীয়া জনগোষ্ঠীয় সমন্বয় সমিতি চেলেংহাটৰ প্ৰত্যেকত তথা পিঠাখোৱা আৰু দেওঘৰীয়া নামঘৰ ৰাইজৰ আতিথ্যত এই সতী জয়মতী স্মৃতি দিৱস উদযাপন কৰা হয়। আজি অনুষ্ঠানৰ দ্বিতীয় দিনা অন্যান্য কাৰ্যসূচীৰে লগতে মুকলি সভা অনুষ্ঠিত হয়। পূৰ্বাঞ্চল টাই সাহিত্য সভাৰ যোৰহাট জিলাৰ সভাপতি ইন্দ্ৰেশ্বৰ গগৈৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত নিৰ্দিষ্ট ব্যক্তিৰূপে পূৰ্বাঞ্চল টাই সাহিত্য সভাৰ কেন্দ্ৰীয় সভাপতি অতুল ফুকন, বিশিষ্ট অতিথিৰূপে পাটসাপু কেন্দ্ৰীয় টাই একাডেমীৰ অধ্যক্ষ বাবুল ফুকন আৰু বিশিষ্ট সমাজকৰ্মী ৰুণু বৰগোহাঁই বৰা উপস্থিত থাকে। মুকলি সভাৰ উদ্বোধন কৰে চেলেংহাট উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক হিতেশ শৰ্মাই। অনুষ্ঠানটোত চেলেংহাট অঞ্চলৰ লগতে কাষৰীয়া বিভিন্ন অঞ্চলৰ ৰাইজ উপস্থিত থাকে। সমন্বয় সমিতিৰ উদ্যোগত যি জয়মতী উৎসৱ পালন কৰা হৈছে, এই জয়মতী উৎসৱত উদ্বোধনী ভাষণ দি মই যথেষ্ট আপ্লুত হৈছোঁ। জয়মতীৰ যি সৌৰ্যবীৰ্য, জয়মতীৰ যি ক্ষমতা, জয়মতীৰ যি ত্যাগ, এই ত্যাগক আমি স্মৰণ কৰিছোঁ আৰু স্মৰণ কৰি আমি নতুন প্ৰজন্মৰ মাজত জয়মতীৰ যি উৎসাহ উদ্দীপনা, জয়মতীৰ প্ৰতি শ্ৰদ্ধা, এই শ্ৰদ্ধা আমি নতুন প্ৰজন্মক বিৰাই দিবলৈ চেষ্টা চলাইছোঁ আৰু যাতে নতুন প্ৰজন্মই জয়মতীৰ আদৰ্শৰে যাতে অনুপ্ৰাণিত হয় তাকে আমি এই অধিৱেশনৰ জৰিয়তে নতুন প্ৰজন্মৰ মাজত ভগাই দিবলৈ চেষ্টা কৰিছোঁ। ধন্যবাদ। আমি ভাল পাইছোঁ ইয়াত আহি জয়মতী স্মৃতি জয়মতী সম্পৰ্কে সকলো ৰাইজক এনেদৰে জনোৱাৰ কাৰণে বা দেখুৱাৰ কাৰণে কথাখিনি, যে জয়মতীয়ে কি কৰিছিলে আৰু আগত কেনেধৰণৰ সমাজখনক, সমাজৰ মানুহখিনি এই কেনেধৰণে সমাজখনক আগবঢ়াই নিব বিচাৰিছিল বা দেশখনৰ কেনে বিপথে পৰিচালিত হৈছে বা দেশখনৰ সেই সময়ত কি ধৰণৰ কাম কৰিব লাগিব, এই কথাখিনি কোৱাৰ কাৰণে, দেখুৱাৰ কাৰণে ভাল লাগিছিল। সেইখিনিকে আকৌ আমাৰ আজি প্ৰজন্মক আমি নতুন প্ৰজন্মক আমি দেখাবলগীয়া হৈছে বা ক'বলগীয়া হৈছে যে অতীতত আমাৰ এনেধৰণে দেশৰ কাৰণে মহিলাসকলেও যে কাম কৰিছিলে, সেই কথাখিনিকে আমি আজি জয়মতী স্মৃতি দিৱসৰ যোগেদি সকলো জনসাধাৰণলৈ কথাখিনি অৱগত কৰোৱা হৈছে। প্ৰগতিশীল খিলঞ্জীয়া জনগোষ্ঠী সমন্বয় সমিতিয়ে সাতখন গাঁও লগ লাগি আমি দুদিনীয়া কাৰ্যসূচীৰে এই পিঠাখোৱা গাঁৱত নামঘৰ প্ৰাংগণত সতী জয়মতী উদযাপন কৰিবলৈ আগবাঢ়িছিলোঁ আৰু ইয়াত আমাৰ সাতখন গাঁৱৰ ৰাইজৰ সহায় সহযোগিতা আছে। যোৱাকালি আমাৰ বিভিন্ন কাৰ্যসূচী শেষ হৈছিলে আৰু আজি আমাৰ মাৰাথান দৌৰৰ পৰা আৰম্ভ কৰি আৰু এই মুকলি সভা শেষ হৈছে আৰু ৰাতিলৈ আমাৰ সাংস্কৃতিক সন্ধিয়া আছে। সাংস্কৃতিক সন্ধিয়াৰ লগত সংগতি ৰাখি নৃত্য গীত আৰু শেষত জয়মতী নাট প্ৰদৰ্শন কৰা হ'ব। এই সাতখন গাঁৱৰ যি সহায় সহযোগিতা দেখুৱালে তাত আমি উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি হৈ তেখেতসকলকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ নিমন্ত্ৰণ ৰক্ষা কৰি পা ঠাকুৰ পৰা যিসকল টাই বিশেষজ্ঞ আহিছে তেখেতসকলকো আমি এই চেগতে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। অদূৰ ভৱিষ্যতে তেখেতসকলৰ পৰা জাতিটোৰ কাৰণে, জয়মতীৰ কাৰণে যিখিনি আছে সেইখিনি যাতে আমাক আগবঢ়াই নিয়ে তাৰ বাবে আমি তেখেতসকলক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। শ্ৰী ফাৰ্নিচাৰ ঘৰৰ প্ৰয়োজনীয় গুণগত ফাৰ্নিচাৰ সামগ্ৰীৰ একমাত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আপোনাৰ ঘৰৰ নিত্য প্ৰয়োজনীয় বিভিন্ন ষ্টাইলৰ বিছনা, চোফা, ডাইনিং, শ্ব'কেছ আদিকে ধৰি সকলো প্ৰয়োজনীয় সামগ্ৰী আমাৰ ইয়াত উপলব্ধ। দেৰি নকৰিব, আজিয়েই আহক আৰু ক্ৰয় কৰি লৈ যাওক আপোনাৰ লাগতিয়াল ফাৰ্নিচাৰ। আমাৰ ঠিকনা শ্ৰী ফাৰ্নিচাৰ, বিজি ৰোড, নিউ বালিবাগ, যোৰহাট। আমাৰ ফোন নাম্বাৰ 9854006504, 9854096512। ডিব্ৰুগড় জিলাত বগীবিল তিনিচুকীয়া বাইপাছৰ দাঁতিৰ মইনাবাৰী নামে অঞ্চলত
2019 বৰ্ষতে স্থাপিত কৰা হৈছিল অক্ষয় স্মৃতি সাইধাম। প্ৰতি গুৰুবাৰে পূজা অৰ্চনা আৰতিৰে সেৱা আগবঢ়োৱা হয় এই অক্ষয় স্মৃতি সাইধাম। এই ধামত আছে হোম যজ্ঞাদি কৰাৰো ব্যৱস্থা। বিভিন্ন প্ৰান্তৰ ভক্তৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এতিয়া অক্ষয় শিৰদী সাইধাম। ডিব্ৰুগড় বাসীৰ বাবে সুখবৰ। বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নাৰ্ছিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নাৰ্ছিং ইনষ্টিটিউট। ইচ্ছুক ছাত্ৰ ছাত্ৰীৰ নিৰ্বাচিত কৰা বিষয়সমূহ উন্নতমানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT দুবছৰ, BMLT তিনিবছৰ, BSc MLT তিনিবছৰ, নাৰ্ছিং এছিষ্টেণ্ট এবছৰ, নাৰ্ছিং ছুপাৰভাইজাৰ এবছৰ, ডিপ্লমা ইন ফিজিঅ'থেৰাপী টেকনিচিয়ান দুবছৰ। লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে।